নমস্কাৰ মই ভিগু বৰা আপোনালোকৰ মাজত এটা নতুনকৈ জবৰ বিষয়ে খবৰ লৈ আপোনালোকৰ মাজত আহিছোঁ য'ত আপোনালোকে এপ্লাই কৰিব পাৰিব মেট্ৰিক পাছৰ পৰাই তো হয় মেট্ৰিক পাছৰ পৰাই আপোনালোকে এপ্লাই কৰিব পাৰিব এই যিটো ৰিক্ৰুইটমেণ্ট ওলাইছে স্পেচিয়েলি নৰ্থ ইষ্ট ৰিজনৰ বাবে লগতে অল অভাৰ দ্য ইণ্ডিয়া এই জবটো ওলাইছে তো কেনেকৈ এপ্লাই কৰিব বা কেনেকুৱা ধৰণৰ প্ৰচেছ আছে বা কেনেকুৱা কোৱালিফিকেশ্যন লাগে কিমান এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে সকলোবিলাক এই ভিডিঅ'টোত আৰম্ভ কৰিম তো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰি মোৰ লগত থাকক একদম লাষ্টলৈকে তাতে আপোনালোকে সকলো কথা গম পাই যায় তো এই যিটো অফিচিয়েল নটিফিকেশ্যনটো আহিছে চি আই চি এফৰ পৰা যিটো চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চ বুলি কোৱা হয় ইয়াৰ লাষ্ট প্ৰথম কথা ইয়াৰ অপেনিং যিটো ডেট কোন তাৰিখৰ পৰা আৰম্ভ হৈছে বুলি কৈছে ইয়াত 23 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে আৰু লগতে যিটো ইয়াৰ ক্লজিং ডেট সেইটো ক্লজিং ডেট হৈছে 22 অক্টোবৰ 2019 তো ইয়াত ক্লজিং ডেট যিটো নৰ্থ ইষ্ট ৰিজনৰ বাবে অলপ বঢ়াই দিয়া হৈছে যিটো হৈছে 29 অক্টোবৰ 2019 আপোনালোকৰ নৰ্থ ইষ্ট ৰিজনৰ বাবে ক্লজিং ডেট 29 অক্টোবৰ তো স্পেচিয়েলি আপোনালোকে গম পায় যে নৰ্থ ইষ্ট ৰিজন কিবিলাক হয় তাৰ ভিতৰত অসমো এখন নৰ্থ ইষ্ট ৰিজনৰ আণ্ডাৰত পৰা এখন ৰাজ্য যাৰ বাবে লাষ্ট ডেট দিয়া আছে 29 অক্টোবৰ তো আহক কি কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে তাৰ বিষয়ে আমি কথা পাতিম প্ৰথম কথা আমি এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা পাতিম যিটো কোৱালিফিকেশ্যন দিয়া আছে আপোনালোকক যিটো ডাইৰেক্ট অপেন মাৰ্ক কেণ্ডিডেট বুলি কোৱা হয় তো তাৰ বাবে আপোনালোকক লাগিব মেট্ৰিকুলেশ্যন আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে তথাপি মেট্ৰিক পাছ কৰিছে যদি তাৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে দিয়া আছে এডুকেশ্যন কোৱালিফিকেশ্যন যিসকলে নেকি মেট্ৰিক পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব তেওঁ মেট্ৰিক পাছটো হৈছে মিনিমাম কোৱালিফিকেশ্যন যদি আমি বয়সৰ কথা পাতোঁ বয়স দিয়া আছে 18ৰ পৰা 23 বছৰ লগতে আপোনালোকৰ যিটো এজ ৰিলেক্সেশ্যন যিটো এছ চি এছ টিৰ কাৰণে দিয়া আছে 5 বছৰ আৰু যিটো OBC কেণ্ডিডেট আছে তেওঁলোকৰ বাবে দিয়া আছে 5 বছৰৰ এজ ৰিলেক্সেশ্যন বাকী জেনেৰেল কেণ্ডিডেটৰ বাবে কোনো ধৰণৰ এজ ৰিলেক্সেশ্যন ইয়াত মেনশ্যন কৰা নাই আপোনালোকে দেখিব পাব যিটো অফিচিয়েল নটিফিকেশ্যন আছে তাতে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংকটো পাই যাব তাতে আপোনালোকে ডাউনলোড কৰি আপোনালোকে কি কৰিব পাৰিব এই পোষ্টটোৰ বাবে এপ্লাই কৰিব পাৰিব লগতে আমি এপ্লিকেশ্যন ফিজ তথা আৰু কি কি আছে তাৰ বিষয়ে জনাম তো ইয়াত যদি পোষ্টৰ কথা পাতোঁ ইয়াত দুটা পোষ্ট আছে এটা হ'ল কনষ্টেবল ৰেল কনষ্টেবল আৰু দ্বিতীয়তে আছে ট্ৰেজিমেন বুলি কোৱা হয় 2019ৰ বাবে তো ইয়াত বিভিন্ন ধৰণৰ পোষ্ট আপোনালোকে লিষ্টখনত দেখা পাব য'ত আছে কনষ্টেবল কুক কবলাৰ তাৰপিছত বাৰ্বাৰ উইষ্টমেন এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ পোষ্ট আছে য'ত আপোনালোকে দেখা পাব টোটেল কিমান কেনেকুৱা ধৰণৰ পোষ্ট আছে লগতে ইয়াত টোটেল যিটো পোষ্ট আছে 911 হৈছে টোটেল পোষ্ট আৰু লগতে ইয়াত আৰু 3টা যোগ হৈ পেলাই আছে টোটেল 914টা পোষ্ট হৈছে আপোনালোকৰ এই ৰিকুৱাৰমেণ্টৰ টোটেল পোষ্ট তো বিভিন্ন ধৰণৰ বহুতো পোষ্ট আছে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে কেনেকৈ এপ্লাই কৰিব বা অফলাইন নে অফলাইন তাৰ বিষয়ে মই কৈছোঁ আপোনালোকক হয় বন্ধুসকল কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে যদি মই কথা কওঁ তো ইয়াত আপোনালোকে ডাইৰেক্টলি পোষ্টটো যিটো ৰিকুৱাৰমেণ্ট ওলাইছে তাতে আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব পাৰিব ইয়াত কোনো ধৰণৰ অনলাইনৰ সুবিধা নাই ডাইৰেক্টলি আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব লাগিব আৰু ইয়াত অফলাইন কৰিলে আপোনালোকে কেনেকুৱা ধৰণৰ ডকুমেণ্টছ বা ক'ত আপোনালোকে পোষ্টেল এড্ৰেছত পোষ্ট কৰিব লাগিব তাৰ বিষয়ে মই জনাই দি আছোঁ আপোনালোকক এইখন হৈছে হ'ল যিখন নটিফিকেশ্যন য'ত আছে আপোনালোকৰ পোষ্টৰ অনুযায়ী আপোনালোকৰ ষ্টেট অনুযায়ী আপোনালোকক এগেইনষ্টত দিয়া আছে কোনটো পোষ্টেল এড্ৰেছত আপোনালোকে নিজৰ নিজৰ যিটো ৰেচপেক্টিভ এপ্লিকেশ্যন ফৰ্ম সেইখন ফিল আপ কৰি আপোনালোকে ক'ত চেণ্ড কৰিব লাগিব তাৰ বিষয়ে ইয়াত কোৱা আছে তো চিন্স মই আপোনালোকৰ অসমৰ বাবে ভিডিঅ'টো বনাইছোঁ অৰ্থাৎ অসমৰ কেণ্ডিডেট ল'ৰা ছোৱালীৰ বাবে বনাইছোঁ ভিডিঅ'টো তো ডেফিনেটলি অসমৰ ল'ৰা ছোৱালীৰ বিষয়ে ক'ম তো ইয়াত আপোনালোকে 8নম্বৰ পইণ্টত আপোনালোকে দেখিব পাব যে 8নম্বৰ পইণ্টত অৰুণাচল প্ৰদেশ আছাম মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড আৰু ত্ৰিপুৰাৰ বাবে দিয়া আছে এইটো হৈছে পোষ্টেল এড্ৰেছটো য'ত আপোনালোকে নিজৰ নিজৰ যি এপ্লিকেশ্যন ফৰ্মখন এই এড্ৰেছটোত আপোনালোকে চেণ্ড কৰিব লাগিব তথা ইমেইল জৰিয়তেও আপোনালোকে পঠাব পাৰিব নাইবা আপোনালোকে পোষ্টেল জৰিয়তে পোষ্টেলৰ এই পোষ্ট যিটো এড্ৰেছ দিয়া আছে তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে পঠাব পাৰিব ইয়াত ইম্পৰ্টেণ্ট এটা নোট দিয়া আছে যে যিকোনো ষ্টুডেণ্টে যদি কোনোবা নিজৰ যিটো ডমি ষ্টেটৰ অনুযায়ী যিটো এড্ৰেছ দিয়া আছে ওপৰত সেই এড্ৰেছৰ অনুযায়ী যদি আপোনালোকে চেণ্ড নকৰে অৰ্থাৎ বেলেগ ষ্টেটৰ এড্ৰেছটো যদি আপোনালোকে চেণ্ড কৰে তেতিয়াহ'লে আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন কেনচেল কৰা হ'ব অৰ্থাৎ আপোনালোকে কোনো ধৰণৰ অসমৰ ল'ৰা ছোৱালীয়ে জম্মু কাশ্মীৰ বা কোনো ধৰণৰ আদাৰ ষ্টেটত পোষ্টেল এড্ৰেছত যদি তেওঁলোকে প্ৰেৰণ কৰে তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্মখন তেতিয়াহ'লে তেওঁলোকৰ যি এপ্লিকেশ্যন ফৰ্ম সেইখন ডাইৰেক্টলি কেনচেল হ'ব বুলি ইয়াত নোট ডাউন এটা দিয়া আছে তো মই কওঁ যে আপোনালোকে পোষ্টেল এড্ৰেছটো ভালদৰে চাব অসমৰ বাবে আৰু তলত ডেছক্ৰিপশ্যন বক্সত আপোনালোকে পোষ্টেল এড্ৰেছটো ভালদৰে লিখা থাকিব তাতে গৈ আপোনালোকে নোট ডাউন কৰি তাতে প্ৰেৰণ কৰিব লাগিব এটা কথা হ'ল এপ্লিকেশ্যন যিটো ফিজ ইতিমধ্যে মই তাৰিখটো কৈ দিছোঁ এপ্লিকেশ্যন প্ৰচেছটো কেতিয়াৰ পৰা আৰম্ভ হ'ব তো এতিয়া এপ্লিকেশ্যন ফিজৰ কথা পাতিম তো ইয়াত মোড অফ পে'মেণ্ট দিয়া আছে যে যিসকলৰ নেকি
ইয়াত ডাইৰেক্টলি কোৱা আছে যে দ্য কেণ্ডিডেট বিলঙিং টু ইউ আৰ ই ডাব্লিউ এছ এণ্ড অ' বি চি কেটেগৰী এপ্লাইং ফৰ ৰিক্ৰুটমেণ্ট টু এভভ পষ্ট শ্বুড ডিপজিট 100 rupees, অৰ্থাৎ যিসকলে নেকি ইউ আৰ অৰ্থাৎ জেনেৰেল বা ইকনমিকেলি উইকাৰ ছেকশ্যনৰ পৰা, লগতে অ' বি চি কেণ্ডিডেট যিসকলে নেকি এই কোটাৰ পৰা এই কেটেগৰীকেইটাৰ পৰা কি কৰে বিলং কৰে, তেওঁলোকে 100 rupees এটা পে'মেণ্ট কৰিব লাগিব, যিটো চালান যোগে আপোনালোকে পে'মেণ্ট কৰিব লাগিব এজ এ এক্সামিনেশ্যন ফিজ হিচাপে, আৰু এইটো পে'মেণ্ট কৰিব লাগে আপোনালোকে অফলাইন যোগে। তো ইয়াত ভিডিঅ'টোত এইখিনি কথাই ক'বলগীয়া আছিল, আৰু লগতে মই আপোনালোকক জনাই দিছোঁ যে এইখন হৈছে সেইখন ফৰ্ম যিখন আপোনালোকে ফিল আপ কৰি পষ্টৰ জৰিয়তে আপোনালোকে প্ৰেৰণ কৰিব লাগিব। ইয়াত এপেণ্ডিক্স এ বুলি হিচাপে দিয়া আছে, বিভিন্ন ধৰণৰ এপেণ্ডিক্স দিয়া আছে। তো এইখন আপোনালোকে ফৰ্মখন ভালদৰে চাই ল'ব, যদি ফিল আপ কৰিব নোৱাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আৰু লগতে যেতিয়া ডেছক্ৰিপশ্যন বক্সত যিটো লিংক দিয়া আছে তথা অফিচ ডাউনলোড অফিচিয়েল নটিফিকেশ্যন বুলি, সেই নটিফিকেশ্যনটো ডাউনলোড কৰিলে আপোনালোকে এক্সট্ৰাকৈ এই যিখন এপ্লিকেশ্যন ফৰ্ম দিয়া আছে তাতে প্ৰিণ্ট কৰি আপোনালোকে ফিল আপ কৰি সেই ৰেচপেক্টিভ যিটো এড্ৰেছ দিয়া আছে ডেছক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব। আকৌ এবাৰ কৈছোঁ, তাতে আপোনালোকে ফিল আপ কৰি 100 rupees এটা চালান যোগে প্ৰেৰণ কৰি আপোনালোকে কি কৰিব পাৰিব, যিটো ৰেচপেক্টিভ যিটো এড্ৰেছ দিয়া আছে পষ্টেল এড্ৰেছ তাতে গৈ আপোনালোকে প্ৰেৰণ কৰিব পাৰিব। ইয়াত বিভিন্ন ধৰণৰ লেফ্ট থাম্বনেইল, তাৰপিছত লগতে ছিগনেচাৰ, ইয়াত ডিক্লেৰেশ্যন দিয়া আছে, এনেকুৱা ধৰণৰ ফৰ্মখন দিয়া আছে। আপোনালোকৰ ফৰ্মখন ফিল আপ কৰি তাতে আপোনালোকে প্ৰেৰণ কৰিব। ইয়াত ফিজিকেল ফিটনেছ টেষ্ট বা লগতে ৰিটেন এক্সামিনেশ্যন এই সকলোবিলাক অনুষ্ঠিত কৰা হ'ব, সেইবিলাক ফাৰ্ডাৰ প্ৰচেছ। জাষ্ট মই আপোনালোকক ফাৰ্ষ্ট অফ অল এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে তাৰ বিষয়ে কৈ দিছোঁ। এপ্লিকেশ্যন ফৰ্মখন একদম চিম্পল, য'ত আপোনালোকৰ নিজৰ ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। ফাৰ্ষ্ট অফ অল ৰোল নম্বৰ টু বি এলটেড বাই দ্য ৰিকমেণ্ডেশ্যন টেষ্ট, নম্বৰ ওৱান যিটো ৰোল নম্বৰ আছে আপোনালোকে ফিল আপ কৰিব নালাগে, সেইটো আপোনালোকৰ যিটো এপ্লিকেশ্যন ফৰ্মখন একচেপ্ট হোৱাৰ পিছত তেওঁলোকে বহাই দিব, আপোনালোকে পাই যাব নিজাববীয়াকৈ। লগতে নেম অফ দ্য ট্ৰেড, আপোনালোকে কোনটো ট্ৰেণ্ডৰ বাবে এপ্লাই কৰিব বিচাৰে বা কোনটো পষ্টৰ বাবে এপ্লাই কৰিব বিচাৰে, কনষ্টেবলৰ নে ৰেজিমেণ্টৰ বাবে, ভালদৰে লিখিব। লগতে আপোনালোকে ইয়াত দুই নম্বৰত পইণ্টটো দিয়া আছে নেম অফ দ্য কেণ্ডিডেট, আপোনালোকে নিজৰ যিটো নেম সেইটো লিখিব, কেপিটেলত লিখিব দিছে। আৰু লগতে যিটো তিনি নম্বৰত দিয়া আছে ফাদাৰ্ছ নেম, নিজৰ দেউতাৰ নাম, তাৰপিছত ডেট অফ বাৰ্থ, জেণ্ডাৰ, ৰিলিজন, তাৰপিছত দিয়া আছে ছয় নম্বৰত ৰিলিজন দিয়া আছে, 7 নম্বৰত আপোনালোকে কোনটো মাইনৰিটি বা কোনটো ছেকশ্যনৰ পৰা আপোনালোকে বিলং কৰে সেইটো লিখিব, তাৰপিছত কেটেগৰী দিয়া আছে আপোনালোকৰ কেটেগৰীটো কাষ্টটো কি, অ' বি চি জেনেৰেল কি হয়, ৱেডাৰ এক্সট্ৰা ৰিভিজমেণ্ট আপুনি আগতে কিবা চাকৰি কৰিছিল নেকি তথা আপোনালোকে ডিফেন্সৰ কিবা এক্সট্ৰা ৰিভিজমেণ্ট নেকি, ইয়াত ইয়েছ ন' অপশ্যন আছে ক্লিক কৰিব। তাৰপিছত দিয়া আছে নেশ্যনেলিটি ইণ্ডিয়ান হ'ব ডেফিনেটলি, তাৰপিছত ষ্টেট অফ হুইচ বিলঙিং, আপোনালোকে অসমৰ বাবে এপ্লাই কৰি অসমৰ হৈ এপ্লাই কৰিছে তো ইয়াত অসম লিখিব। লগতে ডু ইউ বিলঙিং হিল এৰিয়া, যদি আপোনালোকে পাহাৰীয়া অঞ্চলৰ পৰা বিলং কৰে তেতিয়াহ'লে পাহাৰীয়া অঞ্চলৰ পৰা বিলং কৰিছে যদি ইয়েছ দিব, যদি বিলং নকৰে তেতিয়া ন' দিব। তাৰপিছত দিয়া আছে ৱেডাৰ বিলংছ টু, ইয়াত বিভিন্ন ধৰণৰ এড্ৰেছ দিয়া আছে যিখিনিৰ পৰা বিলং কৰে, যদি আপোনালোকে ক্লিক কৰিব কোনটোত আপোনালোকে টিক কৰিব, যদি এনেকুৱা এখন এইকেইটা অপশ্যন দিয়াৰ পৰা যদি আপুনি বিলং কৰে। লগতে ৱেডাৰ বিলঙিং ছিকিম, নাগালেণ্ড, অৰুণাচল প্ৰদেশ কোনখনৰ পৰা আপোনালোকে ষ্টিক কৰিব, স্পেচিয়েলি অসমৰ আপোনালোকে ছিলেক্ট কৰিব। লগতে বিভিন্ন ধৰণৰ এনেকুৱা দিয়া আছে, আপোনালোকে ভালদৰে ফিল আপ কৰিব, কোনো ধৰণৰ যদি প্ৰব্লেম হয় আপুনি পইণ্ট ৱাইজ কৰিব যে এইটো 17 নম্বৰ বা 19 নম্বৰ পইণ্টটো মই বুজি পোৱা নাই কেনেকৈ ফিল আপ কৰিব লাগে, মই নিশ্চয় আপোনালোকক কমেণ্টৰ জৰিয়তে সহায় কৰিম। আৰু লগতে তলত যিটো ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে তাতে গৈ আপোনালোকে পাৰ্চনেলিভাৱে ফৰ্মখন ফিল আপ কেনেকৈ কৰিব লাগে তাৰ বিষয়ে সুধিব পাৰে। ভিডিঅ'টো লাইক কৰিব যিমান পাৰে, আৰু লগতে কি কৰিব, লাইকত লাইক ৰাখিছোঁ, 20টা লাইকৰ এইম ৰাখিছোঁ। লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যিসকলে নেকি কনষ্টেবলৰ বাবে তথা মেট্ৰিক পাছ কৰি এনেই খালী বহি আছে ঘৰতে কেপিচি কৰ খাই, তো তেওঁলোকক জনাই দিব আপোনালোকে এটা নতুনকৈ চিআইএছএফৰ চাকৰি ওলাইছে। আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ সকলোবিলাক লেটেষ্ট ন'টিফিকেশ্যন এই ভিডিঅ'টোতে এই চেনেলটোতে আপোনালোকে পাই যাব। তো ধন্যবাদ।